নমস্কাৰ, এটি বহাগীৰ কবিতা দীপি চুতীয়াৰ কথাৰে কণ্ঠদান কৰিছে ঋতুঞ্জয় কৌশিকে, ছবি পৰিচালক ধৰণী। ৰঙালী বিহুতি চাগে এইবাৰ উকা হৈ ৰব, কুলি চৰাইজনীয়ে চাগে এইবাৰ বৰ দুখত বিনাব, কুলিজনীয়েও বুজিব এইবাৰ প্ৰকৃতিৰ কৰুণ বিননি, চেনাইলৈ বৈ উলিওৱা বিহুৱানখন সাঁচি ৰখা ভাজতে থাকি যাব, ঢোলৰ চাপৰ শুনি ৰখিব নোৱাৰা নাচনীও এইবাৰ ঘৰতে থাকিব লাগিব, মৰমত চেনাইয়ে নাচনীৰ খোপাত গুজি দিয়া কপ ফুল পাই এবাৰ গছতেই মৰহিব, শুৱলা বাঁহীৰ মাত পেপা গগনাৰ মাত যেনেবাৰ থমকি ৰব, বহাগ তোক এইবাৰ আদৰিব নোৱাৰিমো, প্ৰতিজন অসমীয়াই বহুত আশাৰে ৰৈ আছিলোঁ তোক আদৰিবলৈ, কিন্তু হঠাৎ সকলোৰে জীৱনলৈ যেন কাল সন্ধ্যা নামি আহিল একো নভবাকৈ, ঐ বহাগ তই দুখ নকৰিবি, সকলো ভালে থাকিলে অহা বছৰলৈ তোক নিশ্চয় আদৰিম, ধন্যবাদ।